সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু আজি আপোনালোকৰ বাবে কাৱৈ মাছৰ এটি খুব ধুনীয়া ৰেচিপি লৈ আহিছোঁ। যদি আপোনালোকে এই পদ্ধতিৰে কাৱৈ মাছ বনাই খোৱা নাই, এবাৰ খাই চাব আৰু ৰেচিপিটো ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন সৰ্বপ্ৰথমে পাব। কাৱৈ মাছৰ ৰেচিপিৰ বাবে এটা মিক্সি জাৰত সৰিয়হ, নহৰু, জলকীয়া আৰু ধনিয়াখিনি দি দিব আৰু এটা সুন্দৰ পেষ্ট বনাই ল'ব লাগিব। পেন এখন গৰম কৰি ল'ব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি নিমখ হালধি সানি মাছকেইটা প্ৰথমতে ভাজি ল'ব লাগিব। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। অলপ বেলেগ পদ্ধতিৰে এই ৰেচিপিটো বনোৱা হৈছে, আপোনালোকেও নিশ্চয় ট্ৰাই কৰি চাবচোন। কাৱৈ মাছকেইটা ভজা হৈছে, এতিয়া উঠাই ৰাখিব। এতিয়া কাটি লোৱা ফুলকবি কেইপিচ দি দিব আৰু ফুলকবি কেইপিচো ভাজি ল'ব আৰু এতিয়া পাঁচফোৰণ আধা চামুচ দি পুনৰ ফুলকবিখিনি কিছু সময় ভাজিব লাগিব। সোৱাদমতে নিমখ দিব, হালধি গুড়ি দিব আৰু দি ভালকৈ মিহলাই ল'ব। একেবাৰে কম তেল ব্যৱহাৰ কৰি বনাইছোঁ। এতিয়া অলপমান পানী দি দিব আৰু পানীখিনি দি ঢাকনিখন লগাই কিছু সময় কবিখিনি সিজাব লাগিব। ঢাকনি গুচাই কবিখিনি অলপমান লৰাই দিব আৰু এতিয়া তাত বনাই লোৱা সৰিয়হ, ধনিয়া, জলকীয়া, নহৰুৰ পেষ্টখিনি দি দিব লাগিব আৰু দি ভালকৈ মিহলাই সৰিয়হৰ পৰা কেঁচা গন্ধ গুচি যোৱালৈকে কিছু সময় ভাজিব লাগিব। এতিয়া জোখমতে পানী দি দিব। পানীখিনি দি ভালকৈ মিহলাই ল'ব লাগিব আৰু ভাজি ৰখা মাছ তিনিটা দি দিব লাগিব। পুনৰ ঢাকনিখন লগাই 10 মিনিটমান সময় উতলাব লাগিব। এয়া 10 মিনিট পিছত মাছকেইটা লুটিয়াই দিব। খুবেই টেষ্টি হয় এই মাছৰ তৰকাৰীখন। এতিয়া নমোৱাৰ আগে আগে কেঁচা ধনিয়া পাত কাটি দি দিব আৰু দি 2-3 মিনিট উতলাব লাগিব। 2-3 মিনিট পিছত গেছৰ জুই নুমাই থ'ব আৰু নমাই গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিলোঁ, ধন্যবাদ।